পেট্রোল ডিজেলর চড়া দামে কুঙা করেছে সাধারণ জনতাক। অস্বাভাবিক মূল্য বৃদ্ধিক লৈ প্রতিবাদ প্রান্তে প্রান্তে। দেশত হুড়া হুড়ে বাড়িছে পেট্রোল ডিজেলর মূল্য। চলিত মাহৰ সোতৰটা দিনৰ ভিতৰতে দেশত চৈধ্যবাৰকৈ বৃদ্ধি হল তেলৰ দাম। দেশৰ মুঠ 31 ৰাজ্যত পেট্ৰলে পাৰ কৰিলে সেঞ্চুৰী ঘৰ। চৰকাৰী তৈল প্ৰতিষ্ঠানসমূহে দেওবাৰে একেৰাহে 3 নম্বৰ দিনৰ বাবে বৃদ্ধি কৰিলে পেট্ৰল ডিজেলৰ মূল্য। দেওবাৰে 35 পইচাকৈ পেট্ৰল আৰু ডিজেলৰ মূল্য পুনৰ বৃদ্ধি কৰাৰ পিছত মুম্বাইত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য হৈছে গৈ 111.77 টকা। আনহাতে ডিজেলেও সেঞ্চুৰী অতিক্ৰম কৰি হৈছে গৈ 102.52 টকা। সেইদৰে দিল্লীতো প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলৰ মূল্য ক্ৰমে 105.84 টকা আৰু 94.57 টকালৈ বৃদ্ধি পাইছে। ৰাজস্থানত 117.96 টকা আৰু 108.75 টকা, মধ্যপ্ৰদেশত 114.45 টকা আৰু 103.78 টকা, কলকাতাত 100.10 টকা আৰু 97.33 টকালৈ বৃদ্ধি হৈছে পেট্ৰল ডিজেলৰ মূল্য। ऐसा लग रहा है कि गाड़ी खड़ी कर दे हुए हम ही पैदल चले जावे। 112 बोले तो किसको बोलते हैं, 111.77 पैसा दिन दिन में बढ़ते जा रहा है। जहाँ मेरा अभी रोज का ट्रैवलिंग 1000 रुपए का होता था, अब उसमें 1200-1500 तक चला जाता है। ये बढ़ा हुआ है बहुत, महंगाई बहुत हो गया, गैस भी बढ़ गया, सब कुछ बढ़ गया है। क्या होता है समझ में नहीं आ रहा क्या, कल रोज रोज बढ़ रहा है। हाँ 112 हो गया और बढ़ने वाला ऐसा सोचते है, 130 होने वाला ऐसा सुना है हम लोग ने, कि क्या है मालूम नहीं है। जीएसटी एक बार कर देगा तो बराबर हो जाएगा। क्या बोले, मोदी ने बढ़ाया तो भरना ही पड़ेगा गाड़ी में, इतना बढ़ेगा ही तो जिंदगी में जीना कैसा होगा। इतना तकलीफ है लेकिन किसको बोले, अभी सरकार के आगे तो आप जा नहीं सकते, जो करना सरकार ही करेगी। अब सरकार को सोचना चाहिए कि हमारे आने से जनता को तकलीफ है कि सुख है। अब जनता इतना परेशान है तो सरकार को सोचना चाहिए। अब पेट्रोल महंगा, डीजल महंगा, हर चीज महंगा, कांदा देखो, टमाटर देखो, किधर गया है, गरीब आदमी कहाँ जाएगा। अब पगार कितना, 15,000, आदमी बीवी बच्चों को कहाँ ले जाएगा, कहीं फेंक के आवे कि अपना खावे, क्या करे। দেশৰ অন্য ৰাজ্যসমূহৰ সমান্তৰালকৈ অসমতো আকাশলংঘী হৈছে পেট্ৰল ডিজেলৰ মূল্য। দেওবাৰৰ দিনটোত গুৱাহাটীৰ পেট্ৰলৰ প্ৰতি লিটাৰত মূল্য হলগৈ 101.45 টকা, সেইদৰে প্ৰতি লিটাৰ ডিজেলত হলগৈ 93.90 টকা। একেদৰে নগাঁৱত 102.81 টকা আৰু 95.19 টকা, যোৰহাটত 102.17 টকা আৰু 94.58 টকা, মাজুলীত 103.89 টকা আৰু 96.16 টকা, নলবাৰীত 102.13 টকা আৰু 94.53 টকালৈ বৃদ্ধি হৈছে পেট্ৰল ডিজেলৰ প্ৰতি লিটাৰৰ মূল্য। পেট্ৰল ডিজেলৰ অভাৱনীয় এই মূল্য বৃদ্ধিক লৈ এতিয়া দেশৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে তীব্ৰ প্ৰতিবাদ। আকাশলংঘী মূল্য বৃদ্ধিয়ে কোঙা কৰা সাধাৰণ জনতাই বহিঃপ্ৰকাশ কৰিছে ক্ষোভৰ। ৰাজপথত নামি প্ৰতিবাদত বহিছে সৰ্বহস্ত হৈ পৰা দেশৰ সাধাৰণ জনতা। এই দৃশ্য বৰপেটাৰ হাউলীৰ। মোদী 100+ নট আউট লিখা প্লে কাৰ্ড লৈ দেওবাৰে ৰাজপথলৈ ওলাই আহিল যুৱ কংগ্ৰেছৰ নেতৃত্ব। IPLৰ দৰে মোদী চৰকাৰে পেট্ৰল ডিজেলৰ অস্বাভাৱিক মূল্য শতকলৈ বৃদ্ধি কৰিও নট আউট হৈ আছে বুলি মন্তব্য কৰে প্ৰতিবাদকাৰী যুৱ কংগ্ৰেছীয়ে। হয় চাওক, যিদৰে আপোনালোকে জানে যে ভাৰতবৰ্ষত কি হয়, IPL আৰম্ভ হয়, হয়নে নহয়? IPL আৰম্ভ হয়, IPL আকৌ শেষ হয়। 2014 চনৰ পৰা আজিলৈকে 7টা বছৰত এটা পেট্ৰল ডিজেল প্ৰিমিয়াৰ লীগ ভাৰতবৰ্ষত আৰম্ভ হৈছে, য'ত মোদী ডাঙৰীয়া ইতিমধ্যে শতক অৰ্জন কৰিছে আৰু তেখেত নট আউট হৈ আছে। তেখেত কিহত নট আউট হৈ আছে, পেট্ৰলৰ দাম ইতিমধ্যে শতকৰ ঘৰ পাৰ হৈ পেলাই কোনোবাই ষ্টেটত 106, কোনোবাই ষ্টেটত 102, আনকি আমাৰ অসমত 101 টকাত পেট্ৰল বিক্ৰী হৈ আছে। যি সময়ত আন্তঃৰাষ্ট্ৰীয় বজাৰৰ পৰা মোদী চৰকাৰে 40 টকা দৰত পেট্ৰল ক্ৰয় কৰি পেলাই
আমার ভারতবর্ষর সাধারণ রাইজর পরা মোদী সরকারে কেন্দ্রত একটা ট্যাক্স লগাই আছে আর রাজ্যত একটা ট্যাক্স লগাই আছে। উল্লেখ্য যে এই বছরের জানুয়ারি মাহত নির্ধারিত 83.97 টাকা পেট্রোলের মূল্য বৃদ্ধি ঘটি অক্টোবর মাহত হয়েছে গৈ প্রায় 112 টাকা। একদরে 74.12 টাকা ডিজেলর প্রতি লিটারত হয়েছে গৈ প্রায় 103 টাকা। অর্থাৎ মাত্র 10 মাহৰ ভিতৰতেই দেশত 28.03 টাকালৈ পেট্রোলৰ আৰু 28.88 টাকালৈ বৃদ্ধি হল পেট্রোল আৰু ডিজেলৰ মূল্য। তৈলজাত সামগ্রীৰ এই অস্বাভাবিক মূল্য বৃদ্ধিৰ প্রভাব পৰিছে দৈনন্দিন ব্যৱহৃত সামগ্রীসমূহৰ ওপৰতো। ফলত চাউল, আটা, ঘেঁহু, দাইল, মিঠাতেল আদিৰ পৰা আৰম্ভ কৰি ফল মূল শাক পাচলি পৰ্যন্ত পৰিছে মূল্য বৃদ্ধিৰ চূড়ান্ত প্ৰভাৱ। দেশত অভাৱনীয় হাৰত বৃদ্ধি পোৱা মূল্য বৃদ্ধি ৰোধৰ বাবে এতিয়া চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।